Hello everyone and welcome to the official YouTube channel of Adda 247 Northeast. আমি আমাৰ কারেন্ট এফেয়ার্সৰ ক্লাছটো প্ৰত্যেক ৰাতিপুৱাই কৰোঁ কিন্তু আজি এটা বিশেষ কাৰণত এই সময়ত কৰিব লগা হৈছে যি কি নহওক আমি প্ৰায় কেইটামান ক্লাছ আমি কৰা নাই সো শনিবাৰৰ পৰা যিমানখিনি কারেন্ট এফেয়ার্স আছে গুটিখিনি আজি আমি কভাৰ কৰিম আমাৰ ক্লাছটো ষ্টাৰ্ট কৰি দিওঁ ঠিক আছে সো শুক্ৰবাৰৰ ক্লাছটোত মই আপোনালোকক প্ৰশ্ন এটা সুধিছিলোঁ যে শক্তি ইজ আ জইণ্ট মিলিটাৰী এক্সাৰচাইজ কণ্ডাক্টেড between India and a country of Europe. Choose the right country given below. Here the correct answer hoy jabo France. Germany, Spain ba Italy no hoy France or hoite Bharator joint military exercise. Dipakhik hamorik অনুশীলন নাম তো হৈ গৈছে শক্তি. Next প্ৰশ্নটো আছিল আপোনালোকৰ যে সাইলেন্ট স্প্ৰিং নামৰ এখন কিতাপ লিখি উলিয়া হৈছিল সাইলেন্ট স্প্ৰিং নামৰ কিতাপখন এনভায়ৰনমেন্টৰ ওপৰত লিখা হৈছিল এনভায়ৰনমেন্টাল ডিগ্ৰেডেশনৰ ওপৰত লিখা হৈছিল আৰু এই কিতাপখন কোনে লিখি উলিয়াইছিলে কিতাপখন লিখি উলিয়াইছিলে ৰেচেল কাৰ্সনে আৰু ৰেচেল কাৰ্সনৰ এই কিতাপখন আসলতে আপোনালোকে ক'ব পাৰে যে আমাৰ পৃথিৱীত যিমানবোৰ এতিয়া আমি ক্লাইমেট চেঞ্জ এনভায়ৰনমেন্টাল কনভেনশন পেৰিছ সামিট এই যিমানবোৰ আমি দেখা পাইছো আৰম্ভণি এই স্পাৰ্কটো আছিল ৰেচেল কাৰ্সনৰ সাইলেন্ট স্প্ৰিং নামৰ কিতাপখন যে আমি আমাৰ দৈনন্দিন যিখিনি ব্যৱহাৰ কৰো বা আমাৰ দৈনন্দিন যিখিনি আমাৰ কাৰ্যকলাপ তাৰ দ্বাৰা আমাৰ পৰিবেশ কেনেকৈ বিনষ্ট হৈছে সেই তাৰ এটা নিদৰ্শন বা এটা উদাহৰণ তেওঁ সাইলেন্ট স্প্ৰিং নামৰ কিতাপখনত তেওঁ দাঙি ধৰিছিল আৰু এই কিতাপখনে মানুহৰ যিটো এটা ক'ব পাৰে যে ভাবধাৰা সেই ভাবধাৰা সলনি কৰি দিছিল তাৰ পিছতে পাৰ্সপেক্টিভ চেঞ্জ হোৱাৰ পিছতে বিভিন্ন সন্থাবোৰ স্থাপন কৰা হ'ল আৰু ক্লাইমেট চেঞ্জৰ বিষয়ে আমি আৰু বেছি জাগৰুক আৰু সজাগ হ'বলৈ আৰম্ভ কৰিলো কিতাপখন ৰেচেল কাৰ্সনে লিখিছিল এখন যুগমীয় কিতাপ বুলিয়ে কোৱা হয় বিশেষকৈ এনভায়ৰনমেন্ট পৰিবেশ বা ক্লাইমেট চেঞ্জৰ ফালৰ পৰা আজি আমাৰ প্ৰথমটো প্ৰশ্ন হৈ গৈছে which state government has constituted a 9-member high level committee headed by Justice Ranjana Prakash Desai to review the draft uniform civil code কোনখন ৰাজ্য চৰকাৰে ইউনিফৰ্ম সিভিল কোডৰ খচৰা পুনৰীক্ষণৰ বাবে ন্যায়াধীশ ৰঞ্জনা প্ৰকাশ দেশাইৰ নেতৃত্বত 9জনীয়া উচ্চস্তৰীয় সমিতি গঠন কৰিছে অপচন দিয়া হৈছে আপোনালোকক অসম অপচন বি দিয়া হৈছে ৱেষ্ট বেংগল অপচন সি দিয়া হৈছে গুজৰাট আৰু অপচন ডি দিয়া হৈছে উত্তৰাখণ্ড এ বি চি নে ডি এতিয়া জাষ্টিস ৰঞ্জনা প্ৰকাশ দেশাইৰ অন্তৰ্গত 8th পে কমিশনৰ বাবেও কমিটি এখন গঠন কৰা হৈছিল আৰু ইউনিফৰ্ম সিভিল কোডৰ বাবে যিমান কেইখন কমিটি গঠন কৰা হৈছিল সেই কেইখনৰ হৈতেও ৰঞ্জনা প্ৰকাশ দেশাই জড়িত হৈ আছিল ইয়াৰ আগলৈকে আপোনালোকে জানে যে উত্তৰাখণ্ড তাৰপিছত অসমতো ইউনিফৰ্ম সিভিল কোড অলৰেডি লাগু কৰি দিয়া হৈছে সো ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপচন বি ৱেষ্ট বেংগলৰ চৰকাৰেও যেহেতু ইউনিফৰ্ম সিভিল কোড লাগু কৰাৰ কথা কৈছে ইউনিফৰ্ম সিভিল কোড লাগু অৰ্থাৎ বিল প্ৰকাৰে লেজিসলেটিভ এছেম্বলিত অনাৰ আগতে এটা ক'ব পাৰে যে কমিটি এখনে জৰিপ চলাব লাগিব কমিটিখনে কিছুমান ৰেকমেন্ডেশন দিব সেই ৰেকমেন্ডেশনৰ ভিত্তিতহে বিলখন আনিব পাৰিব সো এতিয়া ৰেকমেন্ডেশনৰ বাবে এই কমিটিখন 9জনীয়া এখন উচ্চস্তৰীয় কমিটি স্থাপন কৰা হৈছে কোনে কৰিছে পশ্চিম বংগৰ চৰকাৰে গঠন কৰিছে অলৰেডি ইউনিফৰ্ম সিভিল কোড উত্তৰাখণ্ড গুজৰাট আৰু অসমত অলৰেডি প্ৰেৰিত হৈ গৈছে এতিয়া ইয়াত এক্টিভ গোৱাটো আগৰ প্ৰায় আছে গতিকে এই তিনিখন ৰাজ্যত স্বাধীনতাৰ পিছত ইউনিফৰ্ম সিভিল কোড লাগু কৰা হৈছে ঠিক আছে So, West Bengal forms a 9-member panel to examine the draft Uniform Civil Code Bill for the state. এটি ইউনিফৰ্ম সিভিল কোড বুলি ক'লে ইউনিফৰ্ম সিভিল কোড মানে গোটেই সমাজখনৰ বাবে একেটাই নিয়ম হ'ব এতিয়া সমাজৰ বাবে নিয়ম কিহৰ বাবে কোন কেইটা খণ্ডৰ বাবে অনা হ'ব বিবাহ ম্যাৰেজ ডিভোৰ্স মেইনটেনেন্স ইনহেৰিটেন্স এডপশন আৰু সাকসেশন অফ প্ৰপাৰ্টি ইয়াৰ বাবে সমান্তৰালভাৱে বেলেগ ধৰ্মৰ বেলেগ নিয়ম আছে সো বেলেগ ধৰ্মৰ বেলেগ নিয়ম থাকিলে কৰবাত নহয় কৰবাত জটিলতা আহি পৰে আৰু সকলোৰে বাবে সমান নহয় এতিয়া সমান হ'বলে ইকুৱেলিটি হ'বলে সবৰে বাবে তাৰ বাবে ইউনিফৰ্ম সিভিল কোড এটি ইউনিফৰ্ম সিভিল কোড আপোনালোকে জানে ডাইৰেক্টিভ প্ৰিন্সিপলছ অন্তৰ্গত আৰ্টিকল 44ত কনস্টিটিউশনত উল্লেখ কৰা হৈছে 1954ত মানে ইউনিফৰ্ম সিভিল কোডৰ আগৰ যদি মই আপোনালোকক কাহিনীটো কওঁ তেতিয়া হলে 1954ত স্পেশাল ম্যাৰেজ এক্ট পাস কৰা হৈছিল আৰু স্পেশাল ম্যাৰেজ এক্টৰ অন্তৰ্গত ৰিলিজিয়াছ পাৰ্সোনেল লৰ ওপৰত কোনোবাই যদি নিজৰ বিবাহ ৰেজিষ্টাৰ কৰিব বিচাৰিছে তেতিয়াহলে স্পেশাল ম্যাৰেজ এক্টৰ অন্তৰ্গত তেওঁলোকে ৰেজিষ্টাৰ কৰিব পাৰিব তাৰ পিছত 1956ত হিন্দু কোড বিল
পাছ কৰা হৈছিলে যাৰ অন্তৰ্গত তেওঁলোকে পাৰ্সোনাল ল ডিভাইড কৰি দিছিলে কমন ইণ্ডিয়ান সিটিজেন আৰু মুছলিম ইণ্ডিভিজুৱেলৰ মাজত 1986ত শাহ বানু কেছৰ অন্তৰ্গত ল্যান্ডমার্ক এটা কেস তার অন্তর্গত রাজীব গান্ধী গভর্নমেন্টে এখন নিয়ম বনাইছিলে যে মেইনটেনেন্সৰ কাৰণে কোনো জেন্ডাৰ বা তেওঁলোকৰ কোনো সময় নিৰ্ধাৰণ কৰিব নোৱাৰিব সো এটা ল্যান্ডমার্ক কেস আছিল আৰু ল্যান্ডমার্ক কেছৰ পিছত এক্ট এখন আহিছিলে তাৰপিছত 2015 চনত সুপ্ৰিম কোৰ্টে কৈছিলে যে ইউনিফৰ্ম সিভিল কোড সৰ্বাঙ্গীন উন্নতিৰ বাবে মানুহৰ সৰ্বাঙ্গীন উন্নতি আৰু সমাজৰ উপকাৰৰ বাবে ইউনিফৰ্ম সিভিল কোড জৰুৰী হয় ঠিক আছে Next প্ৰশ্নটো চাওক How many total medals did India win in the inaugural Asian Under-23 Athletics Championship 2026 held in Ordos, China? চীনৰ অৰ্ডোছত অনুষ্ঠিত হোৱা উদ্বোধনী এছিয়ান 23 বছৰ অনুৰ্ধৰ এথলেটিক্স চেম্পিয়নশ্বিপ 2026ত ভাৰতে মুঠ কিমানটা পদক লাভ কৰিছিল অপচন দিয়া হৈছে আপোনালোকক 12টা 16টা 14টা নে 18টা আপোনালোকে হয়তো সকলোৱে সোশ্যাল মিডিয়াত এটা ক্লিপ দেখা পাইছে ভাইৰেল হৈছে খুব এই আন্ডাৰ 23 এথলেটিক্স চেম্পিয়নশ্বিপত ভাৰতৰ মহিলাৰ জিটু আপোনালোকৰ ৰিলে দল সেই ৰিলে দলটোৱে চাইনাক পৰাস্ত কৰিছে সো সেই আপোনালোকে ক্লিপটো দেখা পাইছে এতিয়া মুঠ প্ৰশ্নটো হৈ গৈছে যে মুঠ কিমান পদক ভাৰতৰ দলটোৱে জয় লাভ কৰিবলৈ সক্ষম হৈছে ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপচন বি 16টা পদক লাভ কৰিবলৈ সক্ষম হৈছে ঠিক আছে সো ইন্ডিয়া won 16 medals including 3 gold at the inaugural Asian Under-23 Athletics Championships Shravani Sachin Sangle returned with 3 medals including 2 gold so Shravani Sachin Sangle দুটা সোণৰ পদক তে মুঠ 3টা পদক লাভ কৰিছে তাৰে দুটা হৈ গৈছে সোণৰ পদক এতিয়া ফাৰ্স্ট এছিয়ান Under-23 এথলেটিক্স চেম্পিয়নশ্বিপ প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে এছিয়ান এথলেটিক্স ফেডাৰেশনে অনুষ্ঠিত কৰিছে অৰ্ডোস সিটি নামৰ জেগাডোখৰ আছে চাইনাত তাত অনুষ্ঠিত হৈছে অৰ্ডোস স্পৰ্টছ ডেভেলপমেন্ট চেণ্টাৰ ষ্টেডিয়াম হৈ গৈছে ভেনিউ এছিয়ান এথলেটিক্স বা এছিয়ান এথলেটিক্স ফেডাৰেশন কেতিয়া গঠন কৰা হৈছিল 1973 চনত গঠন কৰা হৈছে এই এছিয়ান এথলেটিক্স ফেডাৰেশনে এই এছিয়ান Under-23 এথলেটিক্স চেম্পিয়নশ্বিপৰ উদ্বোধক 1973 চনত স্থাপন কৰা হৈছিল হেডকোয়াৰ্টাৰ হৈছে থাইল্যান্ডৰ পাথুম থানি নামৰ জেগাডোখৰ এতিয়া বৰ্তমানৰ প্ৰেসিডেন্ট হৈ গৈছে দালান জুমান আল হামাদ সো এছিয়ান এথলেটিক্স কাউন্সিল নৰ অন্তৰ্গত এছিয়ান এথলেটিক্স ফেডাৰেশন ঠিক আছে এতিয়া Under-23 এথলেটিক্স চেম্পিয়নশ্বিপৰ এখন হৈ গৈছে মেডেলছ টেলি এতিয়া মেডেলছ টেলি চাইনা প্ৰথম স্থানত আছে মুঠ পদক লাভ কৰিছে 52টা 52টাৰ 23টা সোণৰ পদক জাপান আছে দ্বিতীয় স্থানত মুঠ 22টা পদক জয়লাভ কৰিছে তাৰে 7টা হৈ গৈছে সোণৰ পদক তৃতীয় স্থানত আছে উজবেকিস্তান 10টা মুঠ পদক তাৰে 5টা সোণৰ পদক ভাৰত আছে চতুৰ্থ স্থানত 16টা পদক মুঠ তাৰে 3টা হৈ গৈছে সোণৰ পদক বাকি গুটে টপ 10 14খন দেশেহে ভাগ লৈছিলে এয়া 14খন দেশ আছে গুটে কেখন দি দিয়া হৈছে এবাৰ আপোনালোকে চাই লব পাৰিব লিষ্টখন আপোনালোকে পাই যাব এতিয়া ভাৰতৰ হৈ কোনে কোনে পদক লাভ কৰিছে 16টা পদক লাভ কৰিছে নহয় আনন্দ সিংয়ে মেন্স জেভলিন থ্ৰোট সোণৰ পদক লাভ কৰিছে আস্তিক প্ৰধান চন্দ্ৰমল সাবু সেতু মিশ্ৰা শ্ৰাৱণী সচিন সাংলে মিক্সড 400 মিটাৰ ৰিলেট তেওঁলোকে সোণৰ পদক লাভ কৰিছে ওমেন্স 400 মিটাৰ ৰিলে দলটো সোণৰ পদক লাভ কৰিছে চাইনাক পৰাস্ত কৰিছিল তেওঁলোকে সেই দলটোত আছিল শ্ৰাৱণী সচিন সাংলে চন্দ্ৰমল সাবু প্ৰবলিকা নৰিমুল্লা আৰু নফিসা খাতুন Men's 5000 মিটাৰত ৰূপৰ পদক লাভ কৰিছে শিৱাজী পৰশুৰামে আৰু শিৱাজী পৰশুৰামে ৰূপৰ পদক লাভ কৰিছে 10000 মিটাৰ ৰেচটো संजना अक्षय श्रवणन सुदीक्षा वादुलुरी श्रेया राजेशे महिलार 400 মিটাৰ ৰিলেট 4/100 মিটাৰ ৰিলেট তেওঁলোকে 100 মিটাৰ যেটো ৰিলে ৰেস তাত তেওঁলোকে ৰূপৰ পদক লাভ কৰিছে ৰূপৰ পদক 4/400 মিটাৰ ৰিলেটো লাভ কৰিছে আস্তিক প্ৰধান শ্ৰৱণন মেঘৰৱন সেতু মিশ্ৰা আৰু অমন চৌধুৰীয়ে মেন্স 200 মিটাৰত অভয় সিং শकील ভূমশ্ৰী দেৱী হুইদ্ৰুমে মহিলাৰ 800 মিটাৰত বিনোদ সিং প্ৰাচী দেৱকৰ শ্ৰাৱণী সাংলে আকৌ মহিলাৰ 400 মিটাৰ হাৰ্ডলজটো তেওঁ পাইছে তাৰপিছত শিৱৰমন লোখাৰে ভাৰতপ্ৰীত সিং আৰু প্ৰিয়াই পদক লাভ কৰিবলৈ সক্ষম হৈছে গোটেই লিষ্টখন এবাৰ আপোনালোকে চাই লব পাৰিব পিডিএফ খনৰ পৰা নেক্সট প্ৰশ্নটো চাওক Which Indian female scientist was formally inducted as a fellow of the Royal Society of London on July 10th
2026 2026 চনৰ 10 জুলাইত কোনগৰাকী ভাৰতীয় মহিলা বিজ্ঞানীক আনুষ্ঠানিকভাৱে লণ্ডনৰ ৰয়েল সোসাইটিৰ ফেলো হিচাপে নিযুক্তি দিয়া হৈছে অপচন দিয়া হৈছে আপোনালোকক গগনদীপ কাং অপচন ডি দিয়া হৈছে সৌম্য স্বামীনাথন অপচন সি দিয়া হৈছে ঋতু কৰিধাল আৰু অপচন ডি দিয়া হৈছে ডক্টৰ টেসি থমাস Yet correct answer to hojiba apnalokor option B Soumya Swaminathan. Fellow of the Royal Society. Royal Society bili Londonot ekhon natural science or society ase. Bahut purona society. Yet gutei prithibir jiman nami dami ba eminent scientist, boigyanik, mathematician, doctor তেওঁলোক আছে যিয়ে বিজ্ঞানৰ সৈতে জড়িত হৈ থাকে ন্যাচাৰাল সায়েন্সৰ সৈতে জড়িত হৈ থাকে তেওঁলোকক ইয়াৰ ফেলো হিচাপে ইলেক্ট কৰা হয় আৰু হেতু হৈ গৈছে এটা ডাঙৰ সন্মান এতিয়া সৌম্য স্বামীনাথন হৈ গৈছে ভাৰতৰ পৰা দ্বিতীয় গৰাকী মহিলা ফেলো ইয়াৰ আগতে গগনদীপ কাংক প্ৰথমবাৰৰ বাবে মহিলা হিচাপে ভাৰতীয় মহিলা হিচাপে প্ৰথম গৰাকী মহিলা হিচাপে ফেলো অফ দ্য ৰয়েল সোসাইটি হিচাপে স্বীকৃতি দিয়া হৈছিল Yes. প্ৰথম গৰাকী মহিলা হৈ গৈছে গগনদীপ কাং তেওঁ 2019 চনত ফেলো অফ দ্য ৰয়েল সোসাইটি হিচাপে নিযুক্তি দিয়া হৈছিল এতিয়া ডক্টৰ সৌম্য স্বামীনাথনক ফেলো অফ দ্য ৰয়েল সোসাইটি হিচাপে নিযুক্তি দিয়া হৈছে বা তেওঁ সন্মানিত কৰা হৈছে ইয়াৰ আগতে তেওঁ হুৰ সায়েন্টিষ্ট হিচাপে ওয়াৰ্ল্ড হেলথ অৰ্গানাইজেশ্যনৰ বৈজ্ঞানিক হিচাপেও কৰ্মৰত আছিল তাৰ পিছত ডাইৰেক্টৰ জেনেৰেল হিচাপে কৰ্মৰত আছিল ICMR Indian Council of Medical Researcher তাৰপিছত TB elimination strategy যেটো program আছে ভাৰতৰ হেতু তেওঁ লিড কৰিছিল আৰু লগতে দ্বিতীয় গৰাকী মহিলা যি ফেলো অফ দ্য ৰয়েল সোসাইটিৰ সন্মান লাভ কৰিছে ফেলোশিপ অফ দি ৰয়েল সোসাইটি মই অলৰেডি কৈছো যে লণ্ডনত থকা ৰয়েল সোসাইটিৰ মেম্বাৰশিপটো হৈ গৈছে ফেলোশিপ অফ দি ৰয়েল সোসাইটি সো এখন ৰয়েল সোসাইটি কাৰ্লটন হাউস টেৰেস নামৰ বিল্ডিং এটা আছে লণ্ডনত তাত তেওঁলোকৰ মূল অৰ্গানাইজেশ্যনটো আছে ৰয়েল সোসাইটি আৰু লগতে ডেটটো হৈ গৈছে যে কেতিয়াৰ পৰা আৰম্ভ কৰা হৈছিল 1663 চনৰ পৰা আৰম্ভ কৰা হৈছিল ফেলো হিচাপে স্বীকৃতি দিবলে ৰয়েল সোসাইটি ইউনাইটেড কিংডমৰ হেতু আপোনালোকে মনত ৰাখিব সো ৰয়েল সোসাইটি দ্য ৰয়েল সোসাইটি অফ লণ্ডন ফৰ ইম্প্ৰুভিং ন্যাচাৰাল নলেজ বা ন্যাচাৰাল সায়েন্সৰ সৈতে জড়িত হৈ থাকে স্থাপন কৰা হৈছিল 1660 চনত আৰু ফেলোৰ যেটো ফেলোশিপৰ যেটো তেওঁলোকৰ প্ৰক্ৰিয়া হেতু 1663 চনৰ পৰা 1663 ৰ পৰা আৰম্ভ কৰিছিল 1660 ত এই ৰয়েল সোসাইটি স্থাপন কৰা হৈছিল ৰয়েল সোসাইটি বুলি ক'লে জানিব যে ৰয়েল বুলি ক'লে তেওঁলোকৰ যেটো ৰাজ পৰিয়াল হে ৰাজ পৰিয়ালে ইয়াত সহায় সাহায্য আগবঢ়াই পেলাই স্থাপন কৰিছিল হেডকোৱাৰ্টাৰ আছে লণ্ডনত তাৰপিছত বৰ্তমানৰ পেট্ৰন হৈ গৈছে চাৰ্লছ ট্ৰি বৰ্তমানৰ ইংলেণ্ডৰ ৰজা চাৰ্লছ ট্ৰি হৈ গৈছে পেট্ৰন আৰু প্ৰেসিডেন্ট হৈ গৈছে পল নাৰ্ছ আচ্ছা আৰু এটা কথা মনত ৰাখিব যে ৰয়েল সোসাইটিৰ যদি আপোনালোকে মন কৰে এইটোটো হৈ গৈছে কোৰ্ট অফ আৰ্মছ লগতে তেওঁলোকৰ এটা মোটো আছে নালিয়াছ ইন ভাৰ্বা মানে মানুহে যেটো কথা কৈছে হেতুৰ যেতিয়ালৈকে প্ৰুফ আপুনি নাপায় তেতিয়ালৈকে আপুনি হেতু বিশ্বাস নকৰিব হেতু হৈ গৈছে নালিয়াছ ইন ভাৰ্বা সো ভাৰতৰ পৰা এয়া হৈ গৈছে প্ৰথম কেইগৰাকী ব্যক্তি প্ৰথম 10 গৰাকী ব্যক্তি যাক ফেলো অফ দি ৰয়েল সোসাইটি হিচাপে স্বীকৃতি দিয়া হৈছিল প্ৰথম গৰাকী ভাৰতৰ নেভেল ইঞ্জিনিয়াৰ আছিল তেওঁ হৈ গৈছে আৰ্দাসিৰ কাৰ্টসিজি তেওঁ 1841 চনত ফেলো অফ দ্য ৰয়েল সোসাইটি হিচাপে স্বীকৃতি দিয়া হৈছিল শ্ৰীনিবাস ৰামানুজনক 1918 চনত জগদীশ চন্দ্ৰ বসুক 1920 চনত সিভি ৰমনক 1924 চনত মেঘনাথ সাহাক 1927 চনত বিৰবল সাহনিক 1936 চনত কেএস কৃষ্ণনক 1940 চনত হোমিজে ভাবাক 1941 চনত 1943 চনত শান্তি স্বৰূপ ভট্টাগৰক আৰু 1946 চনত সুব্ৰমণ্যম চন্দ্ৰশেখৰ আৰু বহুতো আছে কিন্তু এই কেজন হৈ গৈছে আপোনালোকৰ প্ৰথম কেইগৰাকী বিজ্ঞানী যাক ফেলো অফ দ্য ৰয়েল সোসাইটি হিচাপে ভাৰতৰ পৰা স্বীকৃতি দিয়া হৈছিল মহিলা বুলি ক'লে প্ৰথম গৰাকী মহিলা 2019 চনত গগনদীপ কাং আৰু দ্বিতীয় গৰাকী হৈ গৈছে সৌম্য স্বামীনাথন Next process. According to the 4th rhino census held in June 2026, 53 rhinos were found in the Dudhwa Tiger Reserve. In 1987, founder rhinos were brought in 1984 to Dudhwa Tiger Reserve from which of the following places? 2026 চনৰ জুন মাহত অনুষ্ঠিত হোৱা চতুৰ্থ গণৰ লোকপিয়ল অনুসৰি দুধৱা বাঘ সংৰক্ষিত বা ব্ৰাঘ্য সংৰক্ষিত বনাঞ্চলত
53টা গড় পোৱা গৈছে 1948 চনত 7টা প্ৰতিষ্ঠাপক গড় তলৰ কোনটো স্থানৰ পৰা অনা হৈছিল ক্ৰয় নহয় অনা হৈছিল কোৰ পৰা অনা হৈছিল দুধৱা টাইগাৰ ৰিজাৰ্ভ বা দুধৱা ব্ৰাঘ্য বনাঞ্চললে কোৰ পৰা অনা হৈছিল অসম আৰু ওয়েষ্ট বেংগলৰ পৰা অনা হৈছিল অসম আৰু নেপালৰ পৰা অনা হৈছিল নেপাল আৰু ওয়েষ্ট বেংগলৰ পৰা অনা হৈছিল নে অসম আৰু গুজৰাটৰ পৰা অনা হৈছিল Okay. Yet correct answer to hojibo apnalokor option B. Ahom aru Nepalor pra 7টা গড় নিয়া হৈছিল সেই গড় কিটাক ফাউন্ডার রাইনো স্পিচিজ ফাউন্ডার রাইনো বুলি কোৱা হৈছে কাৰণ কি দুধৱা টাইগাৰ ৰিজাৰ্ভত আগৰে পৰা গড় নাছিলে অসম আৰু নেপালৰ পৰা গড় লৈ যোৱা হৈছিল আৰু সেই গড়ৰে এতিয়া সেই গড় কিটাৰ পৰা এতিয়া জনসংখ্যা বৃদ্ধি হৈ প্লাই 53 টালে বৃদ্ধি হৈছে এতিয়া দুধৱা টাইগাৰ ৰিজাৰ্ভ আছে আপোনালোকৰ উত্তৰ প্ৰদেশত লখিমপুৰ খেৰি বুলি ডিস্ট্ৰিক্ট এখন আছে সেই ডিস্ট্ৰিক্টত আছে আৰু দুধৱা টাইগাৰ ৰিজাৰ্ভ ইণ্ডো নেপাল বৰ্ডাৰ ভাৰত নেপালৰ সীমান্তৱৰ্তী অঞ্চলত অৱস্থিত এখন ব্ৰাঘ্য বনাঞ্চল So rhino population in UP's Dudhwa Tiger Reserve rises to 53. Fourth census records a net growth. Bahut bahi goise, potokke bahi goise. He karne ita Dudhwa Tiger Reserve news ot ase. Next proceed to sok. Which city is set to get India's first ever indoor botanical garden? Built on the lines of Singapore's indoor garden. Kunkhon sohore bharator prothomkhon indoor botanical garden Singapore indoor garden lineot nirman koribole hazu hoise. Singapore apnaloke hoyto dekha paise indoor botanical garden ase. Thik teneke etia bharator prothombarer bobe kunkhon sohorot indoor botanical garden তেওঁলোকে নিৰ্মাণ কৰিবলৈ ওলাইছে অপচন দিয়া হৈছে ৰাঁচী অপচন বি দিয়া হৈছে লখনৌ অপচন সি দিয়া হৈছে বিহাৰৰ পটনা নে অপচন ডি হৈ গৈছে অসমৰ গুৱাহাটী Yet correct answer to hojiba apnalokor option C Patna Patnat etia indoor botanical garden sthapon koribo indoor botanical garden bili kole to apnaloke buji paise sage shade loving enekwa gos gosoni rubo lagibo jibure sa bhal pai jibure direct sunlight bhal na pai so shade loving plant teoloke yat rupon kori teoloke indoor botanical garden khon sthapon koribo JP Ganga Path ase Patnat tar usort teolke sthapon koribo next process sok in July 2026 the Indian Army issued a request for proposal for 450 Carl Gustav Mark IV rocket launchers this technology belongs to which country 2026 sonor July mahot bharatiya senai 450 ta Carl Gustav Mark IV rocket launcher babe request for proposal jari korisil ei projukti kunkhon dehor Option দিয়া হৈছে আপোনালোকক নৰৱে অপচন বি দিয়া হৈছে আপোনালোকক ৰাছিয়া অপচন সি দিয়া হৈছে সুইডেন আৰু অপচন ডি দিয়া হৈছে ডেনমাৰ্ক এটা ভাৰতে এই মাল্টিপাৰপাস ৰকেট লঞ্চাৰ বা জি মাৰ্ক 4 ৰকেট লঞ্চাৰ আছে হেতু বাবে তেওঁলোকে প্ৰপোজাল দিছে যে আমি 450 টা ক্ৰয় কৰিম কোন দেশৰ এই টেকনলজি হেতু খুদা গৈছে Yet correct answer to hojibo apnalokor Sweden ot Saab bili eta company ase he Saab company e ei recoil mane hoi goise apnaloke jodi kunba ta bostu fire arm adi jodi fire kore bonduk etao jodi apni fire kore tetiale bonduk tu je fire korise tat je eta force ase he force to transfer hobo so apni jodi bonduk tu fire kore tetiale apnar hat tu pisole thela khai jay hetu hoi goise recoil je gun ba ji fire arm apni byabohar korise tar jitu force ase he force tur babe eta recoil ahe kintu ei particular jitu Carl Gustav Mark IV rocket launcher hetut he recoil to na thake he karone ta kwa hoy recoilless rocket launchers so army to induct 450 Carl Gustav M4 rocket launchers to strengthen the high altitude combat capability ei to apnaloke dekha paise etu hoi goise Carl Gustav Mark IV rocket launcher recoilless so shoulder fired yet থৈ পেলাই কানত থৈ পেলাই ফায়াৰিং কৰিব পাৰিব মাল্টি ৰোল weapon system designed for infantry use anti armor roles and other battlefield task infantry use ব্যৱহাৰ কৰিব পাৰিব লগতে anti armor role
ডাঙৰ যদি কৰবা পৰা ধৰক ট্যাঙ্ক এখন আহিছে ট্যাঙ্কত বলে তাক তেওঁলোকে আৰ্মাৰ বেসড ট্যাঙ্ক এখন লৈ আহিছে সেই আৰ্মাৰ তেওঁ এই কাৰ্ল গুস্তাফ মাৰ্ক 4 ৰকেট লঞ্চাৰৰ দ্বাৰা লঞ্চ কৰা ৰকেট ভেদ কৰিব পাৰিব সেই আৰ্মাৰ Carl Gustaf is a recoilless rifle system developed by Saab of Sweden. Earlier, M2 and M3 variants have been used by the Indian Army since the 1970s. Bharator সেনাবাহিনীয়ে 1970 দশকৰ পৰা ব্যৱহাৰ কৰি আহিছে এতিয়া খালি এটো নতুন ভাৰ্জন এটা ব্যৱহাৰ কৰিব সো M4 ৰ ওজন হৈ গৈছে প্ৰায় 7 কিলোগ্ৰাম তাৰ আগতে M2 ৰ ওজন আছিল 14 কিলোগ্ৰাম আৰু M3 ৰ ওজন আছিল 10 কিলোগ্ৰাম লাহে লাহে ইয়াৰ ওজনটো কমি আহিছে কম্পেক্ট হৈ আহিছে হি সো Carl Gustaf M4 will be manufactured in India at Saab's facility in Reliance Medcity Jhajjar Haryana so টেকনলজি টু কিনি আনিব টেকনলজি কিনি আনাৰ পিছত সাবৰ ইয়াত তেওঁলোকৰ ইন্ডাস্ট্ৰিয়াল তেওঁলোকৰ এটা সেটআপই আছে সেই সেটআপত তেওঁলোকে ইয়াত নিৰ্মাণ কৰি উলিয়াব ভাৰতে তাৰ পৰা গুটে বস্তুটো আনিব না লাগে অলপ হলো ইয়াত ইন্ডিজিনিয়াস বস্তু ভাৰতত থলুৱা বস্তু তেওঁলোকে ব্যৱহাৰ কৰিব ঠিক আছে নেক্সট প্ৰশ্নটো চাওক which central government scheme approved in 10th of July 2026 aims to conserve and restore sacred groves in India 2026 চনৰ 10 জুলাইত অনুমোদিত কোনখন কেন্দ্ৰীয় চৰকাৰৰ আঁচনিৰ লক্ষ্য হৈছে ভাৰতৰ পবিত্ৰ বাগিচা বুলি ক'ব পাৰে বা অসমীয়াত যাক থান বুলি কোৱা হয় অসমীয়াত থান শব্দটো ব্যৱহাৰ কৰা হয় সেক্ৰেড গ্ৰোভৰ কাৰণে সংৰক্ষণৰ পুনৰুদ্ধাৰৰ বাবে আৰম্ভ কৰা হৈছে আস্থা वन संरक्षण योजना पवित्र वन संरक्षण योजना ने देव वन संरक्षण योजना ने संस्कृति वन संरक्षण योजना ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপচন এ আস্থা वन संरक्षण योजना হৈ গৈছে আপোনালোকৰ এই স্কিমটোৰ নাম যাৰ অন্তৰ্গত সেক্ৰেড গ্ৰোভ মানে পবিত্ৰ যিমান আপোনালোকৰ থান আদি থাকে য'ত পবিত্ৰ জেগাডোখৰ আশেপাশে আপোনালোকে দেখা পায় যে গছ গছনি ৰুই পেলাই তাত এখন বনাঞ্চলৰ নিচিনা কৰি দিয়া হয় সেয়াই হৈ গৈছে আপোনালোকৰ সেক্ৰেড গ্ৰোভ এতিয়া আস্থা वन संरक्षण योजना ন্যাশনাল কেম্পা ফাণ্ডৰ অন্তৰ্গত তেওঁলোকে ইয়াৰ ফান্ডিং কৰিব অকমান মই ন্যাশনাল কেম্পা ফাণ্ডৰ বিষয়ে আপোনালোকক কৈ দিম মনত ৰাখিব কেম্পা ফাণ্ড দুটা প্ৰকাৰৰ আছে এটাটো হৈ গৈছে ন্যাশনাল কেম্পা ফাণ্ড আৰু এটা হৈ গৈছে আপোনালোকৰ প্ৰত্যেকখন ষ্টেট বা ইউনিয়ন টেৰিটৰীৰ কেম্পা ফাণ্ড যেটো ষ্টেট কেম্পা ফাণ্ড বা ইউনিয়ন টেৰিটৰী কেম্পা ফাণ্ড বুলি কোৱা হয় বাতৰিটো হৈ গৈছে এটো এনভাইৰনমেন্ট মিনিষ্ট্ৰি gives nod for the conservation of 15000 sacred groves or Aastha Van নতুনকৈ নামকৰণ কৰা হৈছে আস্থা वन are specific forest areas that local communities particularly tribal groups protect due to their spiritual and cultural significance আস্থা वन संरक्षण योजना এতিয়া লঞ্চ কৰি দিয়া হৈছে ভাৰতত প্ৰায় সেক্ৰেড গ্ৰোভ 15000 আছে সেই সমূহক ৰিস্টোৰ কৰিবলে সেই সমূহক সংৰক্ষণত সহায় কৰিবলে এই স্কিমটো অনা হৈছে এতিয়া এটো হৈ গৈছে এতিয়া 5 বছৰীয়া এটা স্কিম বা প্ৰগ্ৰাম 2026 ৰ পৰা 2031 লৈকে চলিব আৰু টোটাল ইয়াত আবণ্টন দিয়া হৈছে মুঠ আবণ্টন দিয়া হৈছে 3000 কোটি টকা আৰু কোৰ পৰা ফান্ডিং কৰা হ'ব ন্যাশনাল কেম্পা ফাণ্ডৰ পৰা ফান্ডিং কৰা হ'ব কেম্পা মানে হৈ গৈছে কম্পেনসেটৰি এফৰেষ্টেশন ফাণ্ড ম্যানেজমেন্ট এণ্ড প্ল্যানিং অথৰিটি এটা কম্পেনসেটৰি এফৰেষ্টেশন কি বস্তু এফৰেষ্টেশন মানে আপোনালোকে জানে যত গছ নাই তত আমি গছ ৰোপণ কৰিছো তাত আমি বনাঞ্চলৰ সৃষ্টি কৰিছো এফৰেষ্টেশন কম্পেনসেটৰি এফৰেষ্টেশন ধৰক যে এনেকুৱা দুখৰ জেগা আছে এই জেগা দুখৰত বনাঞ্চল আছিল ঠিক আছে মই ধৰিছো 2 হেক্টৰ মাটিত বনাঞ্চল আছিল ইয়াতে নতুনকে এটা কোম্পানী আহিলে সাপোজ ধৰক আদানী আহিলে আদানীয়ে ইয়াত এটা তেওঁলোকৰ বটলিং প্লান্ট খুলিব বিচাৰিছে তেওঁলোকে এতিয়া এই বনাঞ্চল আছিল গছ গছনি আছিল গছ গছনিবোৰ কাটিব লাগিব 2 হেক্টৰত বহুত গছ গছনি আছিল এতিয়া গছ গছনিবোৰ কাটি পেলাই ডাইৰেক্টলি তেওঁলোকে ইয়াতটো বাৰু নিজৰ বটলিং প্লান্টটো বহুৱাই দিলে কিন্তু চৰকাৰে কৈছে হিমান সহজে নহয় আপোনালোকে যে গছ গছনিবোৰ কাটিলে এতিয়া ইয়াৰে সমানে আপোনালোকে একে দুখৰ জেগা ধৰক 2 হেক্টৰ মাটিৰ জেগা দুখৰত আপোনালোকে প্লান্টিং কৰিব লাগিব আপোনালোকে যদি প্লান্টিং কৰিব নোৱাৰে তেতিয়া হলে আপোনালোকে আমাক কম্পেনসেশন দিব লাগিব হেতুৱে হৈ গৈছে কম্পেনসেটৰি এফৰেষ্টেশন বুজি পাইছে এতিয়া আদানীয়ে কি কৰিব পইচাটো দি দিব এটা পইচাটো কোনে লব পইচাটো টু কোবৰালে যাব লাগিব এটা পইচাটো এই ন্যাশনাল কেম্পা ফাণ্ডত দিব পাৰিব নতুবা যদি ষ্টেট গভৰ্নমেন্টৰ তাত বেছি হেৰি আছে তেতিয়া হলে ষ্টেট কেম্পা ফাণ্ডত দিব পাৰিব এনেকৈ এই ফাণ্ডটো ক্ৰিয়েট হয়
আৰু এটা কথা মনত ৰাখিব এই ফাণ্ডত যিমান পইচা গোট খায় হেতুৰ ওপৰত চৰকাৰে ইন্টাৰেষ্ট দিয়ে ঠিক আছে ইন্টাৰেষ্ট কিমান দিব হেতু প্ৰত্যেক বছৰে চৰকাৰে নিৰ্ধাৰণ কৰে যেটো চৰকাৰৰ এটা ফ্ল্যাট ৰেট ইন্টাৰেষ্ট থাকে হেতু ইয়াত দিয়া হ'ব আৰু লগতে এই যেটো ফাণ্ড এটো হৈ গৈছে নন ল্যাপসেবল ফাণ্ড মানে আজি এখন এটা দলৰ চৰকাৰ আছে অহা ইয়াৰ পাছৰ বাৰত হয়তো বেলেগ এটা দলৰ চৰকাৰ থাকিব পাৰে এতিয়া এই ফাণ্ডটো কিন্তু গভৰ্নমেন্টৰ মতে ল্যাপস হৈ না যায় বলে এই গভৰ্নমেন্টটো ঠকালকে থাকিব তাৰ পিছত পইচাখিনি কি কৰে নাজানো আৰু সেইখিনিলৈকে পইচাখিনি থাকিলে তেনেকুৱা নহয় ফাণ্ডটো নন ৰিল্যাপসেবল ঠিক আছে আশা কৰিছো আপোনালোকে এটো বুজি পালে কেম্পা ফাণ্ড সো সেক্ৰেট গ্ৰ'ভ বা পবিত্ৰ বাগিচা বুলি কোৱা হয় বা অসমীয়াত যাৰ শুদ্ধ শব্দটো হৈ গৈছে থান Patches of forest, প্ৰাকৃতিক গছগছনিৰ টুকুৰা বুলি ক'ব পাৰে য'ত খিলঞ্জীয়া সম্প্ৰদায়ৰ বাবে গভীৰ ধৰ্মীয় আৰু আধ্যাত্মিক অৰ্থ ৰাখে এই বনাঞ্চলবোৰে সৰু সৰু বনাঞ্চল বহুত গভীৰ বনাঞ্চল নহয় বা বহুত ডাঙৰ বনাঞ্চল নহয় কিন্তু এই স্থানসমূহ স্থানীয় জনগোষ্ঠী সমূহে তেওঁলোকৰ ধৰ্মীয় বিশ্বাস আৰু পৰম্পৰাগত আচাৰ অনুষ্ঠানৰ বাবে সুৰক্ষিত কৰে ভাৰতত প্ৰায় 1,50,000 Sacred Groveৰ কথা কোৱা হৈছে যে 1 লাখৰ পৰা 1,50,000 Sacred Grove আছে বুলি কোৱা হৈছে IUCN এই ডেটাটো দিছে গভৰ্নমেন্ট অফ ইন্ডিয়াৰ ডেটা মতে হৈ গৈছে 15,000 Sacred Grove এই স্কিমটোৰ কাৰণে মুঠ Sacred Grove ইমান বুলি কোৱা হোৱা নাই মুঠ Sacred Grove এই স্কিমটোৰ অন্তৰ্গত 15,000 টা ৰিস্টোৰ বা পুনৰ সংৰক্ষণ কৰা হ'ব IUCN ৰ ডেটা মতে ভাৰতত প্ৰায় 1 লাখৰ পৰা 1.5 লাখলৈকে Sacred Grove আছে So yeah, Sacred Grove বিভিন্ন নাম আছে যেনেকে অসমত আমি থান বুলি কও মাদাইকো বুলিও কোৱা হয় অৰুণাচল প্ৰদেশত গুম্পা বনাঞ্চল বুলি কোৱা হয় বা গুম্পা ফৰেষ্ট বুলি কোৱা হয় মণিপুৰত গামখাপ মৌহাক আৰু উমলাংলাই বুলি কোৱা হয় মিজোৰামত মাউমুড বুলি কোৱা হয় তাৰপিছত মেঘালয়ত লাও কিনটাং বা লাও লিংডো বুলি কোৱা হয় সিকিমতো গুম্পা বনাঞ্চল বা গুম্পা ফৰেষ্ট বুলি কোৱা হয় সো বিভিন্ন ৰাজ্যত Sacred Groveৰ নামটো হলনি হৈ যায় বেলেগ নামেৰে তেওঁলোকে কয় যেনেকে হিমাচলত দেৱবন বুলি কোৱা হয় উত্তৰাখণ্ডত বুগিয়াল আৰু দেৱবন বুলিয়ে কয় তাৰপিছত ঝাৰখণ্ডত সৰনা আৰু জাহেৰ থান বুলি কয় উৰিষ্যাত জাহেৰা আৰু ঠাকুৰাম্মা বুলি কয় ছত্তীশগড়ত সৰনা জাহেৰা মাতাগুৰি দেৱগুৰি বা গাঁও দেৱী বুলি কয় তেওঁলোকে সো বিভিন্ন অঞ্চলত হে বনাঞ্চল সমূহৰ নাম হলনি হৈ যায় কিন্তু হে বনাঞ্চলৰ যেটো ক্যাৰেক্টাৰিষ্টিক ফিচাৰ হেতু একেই থাকে মানুহৰ হৈতে জড়িত হৈ থকা বনাঞ্চল সমূহ মানুহৰ যি তেওঁলোকৰ ভাবধাৰা হে ভাবধাৰাৰ হৈতে জড়িত এটি বনাঞ্চল Compensatory Afforestation Fund এই এক্টখন 2016 চনত পাস কৰা হৈছিল 2018 চনত ৰুল আনি পেলাই এখন প্ৰৱৰ্তন কৰা হৈছিল ন্যাশনাল কেম্পা ফাণ্ড এই Compensatory Forestation Act অন্তৰ্গতে স্থাপন কৰা হৈছিল পাব্লিক একাউন্ট অফ ইন্ডিয়াৰ অন্তৰ্গত ৰখা হয় আৰু ষ্টেট কেম্পা ফাণ্ডো পাব্লিক একাউন্ট অফ প্ৰত্যেকখন ষ্টেটৰ অন্তৰ্গত ৰখা হয় মানে বস্তুটো এনে পেলাইটো থব নোৱাৰে পাব্লিক একাউন্টৰ অন্তৰ্গত Compensatory Fundটো ৰখা হয় তাৰপিছত Compensatory Afforestation Act was enacted to manage the funds collected for compensatory afforestation driven by the ad hoc CAMPA. So CAMPA jitu act ase he act অন্তৰ্গতে এই ফাণ্ডটো চলোৱা হয় এতিয়া ন্যাশনাল কেম্পা ফাণ্ডৰ 90% পইচা ষ্টেট সমূহকে দিয়া হ'ব ঠিক আছে বুজি পাইছে আৰু বাকি 10% সেন্টাৰে নিজেই ৰাখিব পাৰিব এতিয়া এই ফাণ্ডটো কোট তেওঁলোকে ব্যৱহাৰ কৰিব পাৰিব হেতু আপোনালোকে চাই লব যে এই ফাণ্ডটো তেওঁলোকে কোট ব্যৱহাৰ কৰিব পাৰিব ওয়াইল্ড লাইফ ম্যানেজমেন্ট কৰিব পাৰিব ফৰেষ্ট ফায়াৰ প্ৰিভেনশন কৰিব পাৰিব ইমপ্ৰুভমেন্ট অফ ওয়াইল্ড লাইফ হ্যাবিটেট কৰিব পাৰিব ফৰেষ্ট্ৰি ৰিসাৰ্চ আদি কামৰ কাৰণে ব্যৱহাৰ কৰিব পাৰিব Catchment area treatment কাৰণে কৰিব পাৰিব assisted natural regeneration বাবে কৰিব পাৰিব soil and moisture conservation worker বাবে কৰিব পাৰিব biological diversity management আৰু কেম্পাৰ অন্তৰ্গত যিমান কাম আছে হেইবোৰক মনিটৰিং কৰিবলৈ এই কেম্পা ফাণ্ডৰ পৰা পইচা তেওঁলোকে ব্যৱহাৰ কৰিব পাৰিব ঠিক আছে এখিনি কথাই মই অলৰেডি আপোনালোকক কৈ দিছো এবাৰ চাই লব পাৰিব নেক্সট প্ৰশ্নটো চাওক where is India's first dedicated center for the high altitude medicine and public health research being established by the Indian Council of Medical Research ভাৰতৰ চিকিৎসা গৱেষণা পৰিষদে ভাৰতৰ প্ৰথমটো নিবেদিত উচ্চতাৰ চিকিৎসা আৰু জনস্বাস্থ্য গৱেষণা কেন্দ্ৰ ক'ত স্থাপন কৰিছে লাডাখৰ লেহত উত্তৰাখণ্ডৰ যোশীমঠত হিমাচল প্ৰদেশৰ কিলঙত নে অৰুণাচল প্ৰদেশৰ টাৱাঙত Yet correct answer হৈ যাব আপোনালোকৰ অপচন সি হিমাচল প্ৰদেশৰ কিলঙত ইন্ডিয়ান কাউন্সিল অফ মেডিকেল ৰিসাৰ্চে হাই অল্টিটিউড মেডিসিন এণ্ড পাব্লিক হেলথ ৰিসাৰ্চ নামৰ সংগঠনটো স্থাপন কৰিব
ইয়াৰ অন্তৰ্গত হাই অল্টিটিউড যিমান ৰিসাৰ্চ কৰা হয় বা হাই অল্টিটিউড মেডিচিনৰ বাবে যিমান গৱেষণা কৰা হয় সেই গৱেষণাৰ বাবে এইটো হৈ গৈছে এটা ডেডিকেটেড অৰ্গানাইজেশ্যন এতিয়া আপোনালোক যদি হে লেহ লাডাখ লেহ তাৰপিছত আপোনালোক যদি টাৱাং আদিলে যায় তেতিয়াহ'লে আপোনালোকে অকণমান কিছুমানৰ নাকৰ পৰা তেজ ওলাই কিছুমানৰ মূৰ ঘূৰাই কিছুমান থিয় হৈ থাকিব নোৱাৰে কাৰণ কি অল্টিটিউডটো বহুত বেছি ওপৰত আৰু তেনে অৱস্থাত আপোনাৰ অক্সিজেনটো থিন হৈ যায় বা অক্সিজেনৰ কনচেন্ট্ৰেচনটো কমি যায় এটমস্ফিয়াৰ পাতল হৈ যায় সো তাৰ বাবে কি হয় যে আমি উশাহ নিশাহ লওঁতে আমাৰ কষ্ট হয় সেই কষ্ট যাতে কম হয় আৰু সেইটো কেনেকৈ ৰোধ কৰিব পাৰি তাৰ বাবে যি গৱেষণা আছে সেই গৱেষণা কৰিবলৈ ডেডিকেটেড ইনষ্টিটিউটটো স্থাপন কৰা হৈছে মই যেটো এক্সাম্পল দিছো সেইটো এটা কথা তাৰ উপৰিও বহুত ইয়াত তেওঁলোকে ৰিসাৰ্চ কৰিব অকল এটা টপিকৰ ওপৰতে কেতিয়াও ৰিসাৰ্চ নকৰে So, দেখা পাইছে India to get a dedicated ICMR center for high altitude medicine. ICMR, Indian Council of Medical Research, 1911 চনতে স্থাপন কৰা হৈছিলে হেডকোয়াৰ্টাৰ হৈ গৈছে নতুন দিল্লী বৰ্তমানৰ ডাইৰেক্টৰ জেনাৰেল হৈ গৈছে ৰাজীৱ বাল আৰু পেৰেন্ট মিনিষ্ট্ৰিটো হৈ গৈছে মিনিষ্ট্ৰি অফ হেল্থ এণ্ড ফ্যামিলি ওয়েলফেয়াৰ নেক্সট প্ৰশ্নটো চাওক which Indian state ranked the first in gross enrollment ratio in higher education as per the AISHE 2023-24 report All India Secondary Higher Education 2023-2024 প্ৰতিবেদন অনুসৰি উচ্চ শিক্ষাত গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ'ত কোনখন ভাৰতৰ ৰাজ্যই প্ৰথম স্থান লাভ কৰিছে তামিলনাডু মধ্যপ্ৰদেশ উত্তৰ প্ৰদেশ নে ৰাজস্থানে ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপচন এ তামিলনাডু গ্ৰছ এনৰোলমেণ্ট ৰেচিঅ' আটাইতকৈ ভাল তামিলনাডুৰ So India's higher education enrollment hits 4.5 crore উচ্চ শিক্ষাত 4.5 কোটি এনৰোলমেন্ট হৈছে মহিলা আৰু লগতে মাৰ্জিনালাইজ গ্ৰুপে কিন্তু আগতকৈ বহুত ভাল কৰিছে তেওঁলোকৰ এনৰোলমেন্ট এতিয়া বহুত ভাল Next প্ৰশ্নটো চাওক which country sends the highest percentage of foreign students to India according to the AISHE 2023-2024 report AISHE 2023-24 প্ৰতিবেদন অনুসৰি কোনখন দেশে সৰ্বাধিক শতাংশ বিদেশী ছাত্ৰ-ছাত্ৰী ভাৰতলৈ প্ৰেৰণ কৰিছে বা কৰে বাংলাদেশ নেপাল সাউথ আফ্ৰিকা নে অষ্ট্ৰেলিয়া ইয়াত কাৰেক্ট আনসাৰটো হৈ যাব আপোনালোকৰ অপচন বি নেপাল নেপালৰ পৰা ভাৰতলৈ সৰ্বাধিক বিদেশী ছাত্ৰ আহে বা আগমন ঘটে ভাৰতত হায়াৰ এডুকেশ্যন তেওঁলোকে লাভ কৰে সো নেপাল সেন্ডস দি হাইয়েষ্ট নাম্বাৰ অফ ষ্টুডেন্টস টু ইণ্ডিয়া ভাৰতত যিমান ফৰেন ষ্টুডেন্টৰ এনৰোলমেন্ট হয় তাৰ 24% নেপালৰ পৰা আহে Who won last প্ৰশ্ন এইটো আপোনালোকৰ Who won the Wimbledon 2026 women's singles title by defeating Karolina Muchova in the final Finalot Karolina Muchova পৰাস্ত কৰি কোনে Wimbledon 2026 ৰ মহিলাৰ একক শাখাত খিতাপ দখল কৰে মাৰ্কেটা ভন্ডিউৰছভা অপশন বি দিয়া হৈছে বাৰবোৰা ক্ৰেজিকোভা অপশন সি দিয়া হৈছে লিন্ডা নস্কোভা নে অপশন ডি হৈ গৈছে ক্যাৰোলিনা পিলস্কোভা ইয়াত কাৰেক্ট আনসাৰ হৈ যাব আপোনালোকৰ অপশন সি লিন্ডা নস্কোভাৰ এইটো হৈ গৈছে প্ৰথমটো গ্ৰ্যান্ড স্ল্যাম তেওঁৰ জয় প্ৰথমটো খিতাপ তেওঁ দখল কৰিছে ইয়াৰ পিছতে তেওঁ এতিয়া ওয়াৰ্ল্ড টেনিছ এছ'চিয়েশ্যনৰ টপ 10 ৰেংকিংত তেওঁ এতিয়া অন্তৰ্ভুক্ত হৈছে 7th ৰেংকত আছে তেওঁ এতিয়া ওয়াৰ্ল্ড টেনিছ এছ'চিয়েশ্যনৰ যেটো ৰেংকিং থাকে WTA ৰেংকিং সো উইম্বলডন 2026ত এইখন হৈ গৈছে লিষ্ট জেনিক সিনাৰে পুৰুষ একক শাখাত তেওঁ খিতাপ দখল কৰিছে তেওঁ ইটালীৰ খেলুৱৈ লিন্ডা নস্কোভা হৈ গৈছে জেক ৰিপাব্লিকৰ খেলুৱৈ আৰু তেওঁ মহিলাৰ একক শাখাত খিতাপ দখল কৰিছে হেৰি হিলিওভাৰাই আৰু হেনৰি হিলিওভাৰা হৈ গৈছে ফিনলেণ্ডৰ খেলুৱৈ আৰু হেনৰি প্যাটন হৈ গৈছে গ্ৰেট ব্ৰিটেনৰ তেওঁলোকে মেন্স ডাবলছ খিতাপ তেওঁলোকে দখল কৰিছে গো হানইউ চাইনাৰ আৰু ফ্ৰান্স ক্ৰিষ্টিনা ম্লেডেনোভিকে মহিলা ডাবলছ খিতাপ জয়লাভ কৰিছে আৰু মাৰ্সেলো আৰাভেলো আলসালভাডোৰৰ আৰু লাটভিয়াৰ য়েলেনা অষ্টাপেংকোয়ে মিক্সড ডাবলছ কেটেগৰীত খিতাপ দখল কৰিবলৈ সক্ষম হৈছে উইম্বলডন 2026 হুইলচেয়াৰ ইভেন্ট অনুষ্ঠিত হয় উইম্বলডনত ইয়াত জাপানৰ টকিটা ওদাই পুৰুষৰ একক শাখাত খিতাপ দখল কৰিছে জাপানৰ ইউই কামজিয়ে মহিলাৰ একক শাখাত খিতাপ দখল কৰিছে নেদাৰলেণ্ডছৰ নিলছ ভিংক আৰু গ্ৰেট কোৱাড সিংগলছ আৰু কোৱাড ডাবলছত নিলছ ভিংক আৰু গ্ৰেট ব্ৰিটেনৰ এলফি হিউৱেটে পদক লাভ কৰিবলৈ সক্ষম হৈছে গৰ্ডন ৰিডৰ সৈতে তাৰপিছত চাইনাৰ জু জেনজেন আৰু ইজৰাইলৰ গাই চেছনে ওমেন্স ডাবলছত খিতাপ লাভ কৰিবলৈ সক্ষম হৈছে
সো আজি এই ক্লাছটো আমাৰ ইমানেই আছিল আপোনালোকৰ বাবে মই প্ৰশ্ন কেইটামান এৰি থৈ যাওঁ সেই প্ৰশ্ন কেইটাৰ উত্তৰ আপোনালোকে মোক কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব Inspire is a flagship program of the Department of Science and Technology to attract young talent to science. Which of the following is not an objective of Inspire? তলত দিয়া যিকেইটা ষ্টেটমেণ্ট তাৰে কোনটো ইনস্পায়াৰৰ উদ্দেশ্য নহয় সেইটো আপোনালোকক সোধা গৈছে উত্তৰ কেইটা আপোনালোকে মোক কমেন্ট সেকশনত জনাবলৈ নাপাহৰিব তাৰপিছত বহু কেইজন ষ্টুডেণ্টৰ এটা কনসেপ্ট মানে তেওঁলোকৰ দিগদাৰি লাগে যে স্কেন্ডিনেভিয়ান নৰ্ডিক বা বাল্টিক বুলি ক'লে একেই নে বেলেগ বেলেগ নে কেইখন দেশকে আমি কওঁ আজি আমি স্কেন্ডিনেভিয়ান বুলি কান্ট্ৰি কোনকেইখনক কয় সেইটো আমি চাম ইয়াত আপোনালোকে দেখা পাইছে স্কেন্ডিনেভিয়ান কান্ট্ৰি বুলি ক'লে নৰৱে ছুইডেন আৰু লগতে ডেনমাৰ্ক এই তিনিওখন কান্ট্ৰিক আমি স্কেন্ডিনেভিয়ান কান্ট্ৰি বুলি কওঁ এতিয়া ডেনমাৰ্ক নৰৱে ছুইডেনৰ সৈতে যদি মই ফিনলেণ্ড অন্তৰ্ভুক্ত কৰি দিও তেতিয়াহলে মই এটো কি বুলি কম তেতিয়াহলে মই এটো নৰ্ডিক কান্ট্ৰি বুলি কম ঠিক আছে সো দেখা পাইছে নৰৱে ছুইডেন আৰু ডেনমাৰ্কক আমি স্কেন্ডিনেভিয়ান কান্ট্ৰি বুলি কওঁ নৰৱে ছুইডেন আৰু ডেনমাৰ্ক এই নৰৱে ছুইডেন আৰু ডেনমাৰ্কৰ যদি আপোনালোকে লোকেশনটো চাই তেতিয়াহলে নৰৱে আৰু ছুইডেনে তেওঁলোকে ল্যান্ড বৰ্ডাৰ শেয়াৰ কৰে কিন্তু ডেনমাৰ্কৰ সৈতে ছুইডেনৰ ল্যান্ড বৰ্ডাৰ অলপ আছে কিন্তু নৰৱেৰ সৈতে তেওঁলোকৰ মেৰিটাইম বৰ্ডাৰ আছে এফালে আছে নৰৱেজিয়ান সি ইষ্টৰ ফালে আৰু নৰ্থ সি আছে আপোনালোকৰ সাউথ ইষ্টৰ ফালে নৰ্থ সাউথৰ ফালে যদি চাই তেতিয়াহলে বাল্টিক সি আছে আৰু ইষ্টৰ ফালে যদি চাই তেতিয়াহলে ফিনল্যান্ড আৰু ছুইডেনৰ মাজত আছে গালফ অফ বথনিয়া সো এইকিখন হৈ গৈছে আপোনালোকৰ স্কেন্ডিনেভিয়ান কান্ট্ৰি আৰু মনত ৰাখিব নৰৱেজিয়ান সি হৈ গৈছে এটলান্টিক ওশনৰ সাবসিডিয়াৰী সি তলৰ ফালে ফেৰো আইল্যান্ড আছে শেটল্যান্ড আইল্যান্ড আছে এইবোৰো কিন্তু আপোনালোকৰ নৰ্ডিক ৰিজন বা নৰ্ডিক কান্ট্ৰিৰ অন্তৰ্ভুক্ত হয় ঠিক আছে সো আজি আমাৰ ক্লাছটো ইমানেই আছিল আপোনালোকৰ বাবে এটা ইনফৰমেশন দি থৈ যাওঁ যে যদিহে আপোনালোকে এই বছৰ এপিএসসি সিসিই মেইনস নতুবা অহা বছৰ এপিএসসি সিসিই প্ৰিলিমছৰ বাবে প্ৰিপেয়াৰ কৰিছে তেতিয়াহলে আপোনালোকে আদা 247 ৰ ফাউণ্ডেশ্যন বেটছত জয়েন কৰিব পাৰে ফাউণ্ডেশ্যন বেটছৰ বিষয়ে সবিশেষ জানিবলৈ হলে আপোনালোকে স্ক্ৰিনত দিয়া নম্বৰটোত এবাৰ কল কৰিব 0813104247 এই নম্বৰটোত এবাৰ কল কৰিলে আপোনালোকে বেটছটোৰ বিষয়ে সবিশেষ জানিব পাৰিব বেটছটোত কেতিয়া কোন কেইটা ক্লাছ হ'ব কোন কেইজন ফ্যাকাল্টিয়ে কোনটো সাবজেক্টৰ সৈতে জড়িত হৈ থাকিব আৰু মনত ৰাখিব এটো এটা ফাউণ্ডেশ্যন বেটছ সেই কাৰণে আপোনালোকৰ তিনিটা ষ্টেজৰ বাবে আপোনালোকক ইয়াত গাইডেন্স দিয়া হ'ব সো আজি মোৰ এই ক্লাছটোত ইমানেই আছিল ক্লাছৰ পিডিএফ আপোনালোকে মোৰ কাৰেণ্ট টেলিগ্ৰাম চেনেলত পাই